লগত লগৰ এজন লৈ গহপুৰৰ পৰা তেজপুৰ অভিমুখে আমি যাত্ৰা আগবঢ়ালোঁ আৰু গৈ গৈ পালোঁগৈ শ্ৰী শ্ৰী হলেশ্বৰ দেৱালয়। নামঘৰ ভাগলৈ সোমাই আহি জোতাযোৰ খুলিলোঁ আৰু জোতাযোৰ খুলি নামঘৰ ভাগৰ চাৰিওকাষৰ পৰিৱেশটো চালোঁ, কাৰণ মই আগতে অহা নাছিলোঁ নামঘৰ ভাগলৈ। আৰু মোৰ লগত যিজন লগৰ আহিছে, এই লগৰজনেহে মোক এই নামঘৰ ভাগলৈ লৈ আহিছিল। আৰু এতিয়া মোৰ লগে লগে আপোনালোক আহি থাকক নামঘৰ ভাগৰ ভিতৰ ভাগলৈ। নামঘৰ ভাগত সোমাই আহি প্ৰথমে দেখিব থাপনা ভাগ আৰু নামঘৰ ভাগৰ চাৰিওফালে দশ অৱতাৰৰ ফটো। সঁচাই নামঘৰ ভাগ বহুত ধুনীয়া আছিল। আৰু নামঘৰ ভাগৰ পাছফালে কিছুমান মূৰ্তি দেখা পাব। আৰু ৰ'ব ৰ'ব, এতিয়াই শেষ হোৱা নাই। নামঘৰ ভাগৰ পাছফালে আহি দেখা পালোঁ হৰ হৰ মহাদেৱ। পুখুৰীৰ মাজত সুন্দৰকৈ মহাদেৱৰ মূৰ্তিভাগ প্ৰতিষ্ঠা কৰি থৈছে। গতিকে আমি আপোনালোকক ওচৰৰ পৰা দেখাওঁ মহাদেৱৰ মূৰ্তিভাগ। আৰু এতিয়া আমি মহাদেৱৰ ওচৰত সেৱা এভাগ দুইজনে জনাই কেইখনমান ফটো নমৰাকৈনো কেনেকৈ থাকোঁ। গতিকে সেৱাভাগ জনাই আজিলৈ ভিডিঅ'টো শেষ কৰিম। নামঘৰ ভাগৰ পৰা ওলাই মেলি আহিলোঁ, মন্দিৰ চালোঁ, নামঘৰ চালোঁ, সকলোখিনি চাই এয়া ওলাই আহিলোঁ। গতিকে আমি এতিয়া কিবা এটা গৈ খাই লওঁ, তাৰপিছত ঘৰলৈ যাম আৰু। কিবা এটা খোৱাৰ পিছতে সন্ধিয়াই হৈ পৰিল আৰু আমিও গাড়ীত উঠিলোঁ। এতিয়া আমাৰ যাত্ৰা তেজপুৰৰ পৰা গহপুৰলৈ।